নমস্কাৰ, জীৱনৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। 30 অক্টোবৰত নৰক চতুৰ্থী, মানে কাইলৈ দেৱালীৰ আগত ধন ত্ৰয়োদশীৰ পিছতে এই নৰক চতুৰ্দশী আৰম্ভ হয়। ভূত চতুৰ্দশী বুলিও কোৱা হয়। এইদিনাও যমৰ বন্তি জ্বলোৱা হয়, একেবাৰে দেৱালীলৈকে জ্বলাব লাগে যমৰ বন্তি। সেইদিনা ভগৱান শ্ৰীকৃষ্ণই নৰকাসুৰ নামৰ এজন ৰাক্ষসক বধ কৰিছিল। 16,000 গোপীক এই নৰকাসুৰৰ কবলৰ পৰা বচাই আনিছিল, মুকলি কৰিছিল। সেইদিনা 14 গছ চাকি জ্বলোৱাৰ বিধান আছে। এইবাৰ বহুতৰ খেলি মেলি হৈছে, ধনতেৰাছ কেতিয়া, নৰক চতুৰ্দশী কেতিয়া, দেৱালী কেতিয়া, ইত্যাদি ইত্যাদি। বন্ধু বান্ধৱীসকল, নৰক চতুৰ্দশী 30 অক্টোবৰৰ দুপৰীয়া 1:15 পৰা আৰম্ভ হৈ 31 অক্টোবৰত 3:52 সমাপ্ত হ'ব। গতিকে 30 তাৰিখে মনা যাব এই নৰক চতুৰ্দশী। যমৰ বন্তি সন্ধ্যা 5:30 পৰা 7:02 ভিতৰত জ্বলালে ভাল। নৰক চতুৰ্দশী আৰু অমাৱস্যা এই দুয়োটা দিনতেই সৰু সৰু উপায় কৰিলে বহু শুভ ফল পায়। জীৱনৰ দুখ দুৰ্গতি অন্ত হয়, নানান সমস্যা অন্ত কৰিব পাৰি, যিহেতু নৰক চতুৰ্দশী পৰ্বটো দেৱী কালীৰ লগত সম্বন্ধ আছে। তন্ত্ৰশাস্ত্ৰ অনুসৰি দেৱী কালী সৰ্বোত্তম হয়। কালীৰ শব্দ কালৰ পৰা উৎপত্তি হৈছে, গতিকে সকলো কালৰ পৰিণাম কি, উত্তম কালৰ আৰু উপায় যদি শুদ্ধ মনেৰে কৰে, শুদ্ধভাৱে পূজা কৰে, তেন্তে সাধকে সিদ্ধি লাভ অৱশ্যেই কৰিব, অৱশ্যেই সিদ্ধি লাভ হ'বই। সেয়েহে নৰক চতুৰ্দশীৰ দিনা ৰাতি শুদ্ধ মনেৰে নিজৰ মনোকামনাৰ সিদ্ধিৰ কাৰণে উপায়সমূহ কৰিলে নিশ্চয় ফলৱতী হ'ব। অমাৱস্যাৰ দিনা ৰাতিও আপুনি কৰিব পাৰে, সেইদিনাও বহুত ভাল অমাৱস্যা, শুভ আৰু লাভদায়ক ফল পায়। মানে চতুৰ্দশীৰ দিনা নোৱাৰিলেও অমাৱস্যাৰ দিনা ৰাতি অৰ্থাৎ পৰহিলৈ এই উপায় নিশ্চয় কৰিব পাৰিব। এই দুটা ৰাতি মনোকামনা সিদ্ধিৰ হেতু এটা সুবৰ্ণ সুযোগ পাইছে। আপোনাৰ ভাগ্যৰ গতি সলনি হৈ যাব, সুখ সম্ভোগ মান সন্মান সকলো পাব। লগে লগে নাপায়, অলপ ধৈৰ্যও ধৰিব লাগিব, লাহে লাহে সকলো পাব। বেমাৰৰ পৰাও মুক্তি পাব, সকাহ পাব। মানে কাৰোবাৰ নজৰ লাগিলে সেয়াও আঁতৰিব। বেপাৰৰ সমস্যা, কৰ্মৰ সমস্যা সমাধান বিচাৰি পাব, ধাৰৰ পৰা মুক্তি পাবলৈ সক্ষম হ'ব, কিয়নো হাতলৈ ধন অহাৰ বাট মুকলি হ'ব। মান্যতা অনুসৰি এই নৰক চতুৰ্দশীৰ দিনা বিধি অনুসৰি পূজা কৰিলে ব্যক্তিৰ জীৱনলৈ মনে বিচৰাৰ মতে সকলো আহে, পাপৰ পৰাও মুক্তি পায়। আৰু নৰক চতুৰ্দশীৰ দিনা 14 গছ চাকি জ্বলোৱা প্ৰথা আছে। যেতিয়া শ্ৰীকৃষ্ণই অত্যাচাৰী দৈত্য নৰকাসুৰক বধ কৰিছিল আৰু 16,100গৰাকী কন্যাক নৰকাসুৰ কবলৰ পৰা মুক্তি দিছিল, ভগৱান শ্ৰীকৃষ্ণই 16,100গৰাকী কন্যাক মুক্তি দিয়াৰ লগতে সন্মানো দিছিল, তেওঁলোকৰ মনৰ আশাও পূৰণ কৰিছিল। সেয়েহে আজি আনক কেতিয়াও বেয়া ব্যৱহাৰ নকৰিব, শুদ্ধ মনেৰে উপায় কৰি পূজা কৰিলে ভগৱান শ্ৰীহৰি বৰদান পাব। ধাৰ্মিক গ্ৰন্থত বহুত সৰু সৰু উপায় আছে, অমাৱস্যা একাদশী সকলোতে কৰা উপায় আছে, কৃষ্ণপক্ষত কৰা উপায়সমূহ বহুত ফলৱতী হয়। বিশেষকৈ নৰক চতুৰ্দশীৰ দিনা কৰা উপায় যে আৰু ভাল। আকৌ 14টা চাকি জ্বলোৱাৰ বিধান আছেই, চাকিও কিন্তু মিঠাতেলৰহে দিব, ঘি নিদিয়ে। তিলতেলো দিব পাৰে, তিলতেলৰ চাকিয়ে গোটেই ঘৰখন পোহৰাব লাগে, বা মিঠাতেলৰ চাকিয়ে গোটেই ঘৰখন পোহৰাব লাগে। ঘৰৰ কোনে কোনে চাকি দিব লাগে, এই পোহৰে পিতৃ দোষ নিবাৰণ কৰে, অমিয়া সুখ প্ৰদান কৰে। ঘৰৰ মুখ্য দুৱাৰৰ আগত 4 মুখী বন্তি জ্বলাব লাগে, যমৰ বন্তি দক্ষিণফালে জ্বলাব লাগে। ঘৰৰ অশান্তি আৰু ৰোগ ব্যাধি আদি দূৰ কৰিবলৈ বিশেষ উপায় আছে, মই কেইবাটাও উপায় ক'ম, তাৰে এটা হৈছে এইটো দুখ ৰোগ ব্যাধি। এটুকুৰা ক'লা কাপোৰ ল'ব, কাপোৰটুকুৰা ভাল ল'ব, কিন্তু এই ফটা চিটা কাপোৰ, পুৰণা কাপোৰ নল'ব। তাতে হালধি দুটুকুৰামান, 2-3 টুকুৰামান যদি ক'লা হালধি পায় তেনেহ'লে খুব ভাল, বেছি ভাল ফল পায়। হালধি কেইটুকুৰা উক্ত ক'লা কাপোৰখনেৰে ভালকৈ বান্ধি দিব। যিজন ব্যক্তি বেমাৰ হৈ আছে, অশান্তি আছে, সেইজন ব্যক্তিৰ মূৰৰ ওপৰে হালধি টোপোলাটো মূৰৰ ওপৰে 7 পাক ঘূৰাব, ভগৱানৰ নাম লৈ মূৰৰ পৰাই ঘূৰাব। আৰু তাৰপিছত টোপোলাটো কোনোবা বোৱতী নৈত বা পানীত উটুৱাই দিব, বোৱতী পানী হ'ব লাগে।
যদি আজি ৰাতি নৈ ধুপুৱাবলৈ অসুবিধা হয় ৰাতি হয় তেন্তেহ'লে টোপোলাটো পলিথিনৰ এটাত ভৰাই বাহিৰত ওলোমাই থৈ দিব। মাটিত নলগাব, হাতেৰে নুচুব, ভিতৰলৈও নানিব, পলিথিনত ভৰাই বাহিৰত থ'ব। নহ'লে যেতিয়া সময় হ'ব তেতিয়া নৈত উটুৱাই দিব, পলিথিনটোহে চুব, ভিতৰ বস্তুখিনি কিন্তু নুচুব, কাৰোবাক আকৌ চুবলৈ নিদিব। কিবা কাৰণত যদি কামটো মানে উপায়টো থাকি যায় তেতিয়াহ'লে কোনো এটা অমাৱস্যা নিশা কৰিব পাৰে, কিন্তু আজিৰ অমাৱস্যাটো বহুত ফলদায়ক, বহুত সহজ সৰল উপায়, কিন্তু বহুত শক্তিশালী। ঘৰৰ নকৰাত্মক শক্তি দূৰ কৰিবলৈ মানে অনবতে কথাই কথাই যে কাজিয়া লাগি থাকে, বিশেষকৈ পতি পত্নীৰ মাজত কাজিয়া হৈ থাকে, ওচৰ চুবুৰীয়াৰ লগতো কাজিয়া হৈ থাকে, ইটো সিটোৰ লগত যায় এটাই লগত কাজিয়া হৈ থাকে, মতে য'তে যায় ত'তে কাজিয়া হয়, সেইসকল সমস্যা আজিয়ে নিবাৰণ কৰিব পাৰে। এটা সহজ উপায় আছে, কি কৰিব, আপুনি কেইটামান কোলা জালুক ল'ব, মানে 7টামান ল'ব, তাৰে উক্ত জালুককেইটা কোনো এটা জ্বলি থকা চাকিত দি দিব। যি কোনোবাতে কাজিয়া লাগি থাকে তাৰ নাম যাতে সি যাতে শান্ত হয় তাৰ নাম লৈ আৰু জালুককেইটা চাকি এটাত জ্বলা দিব, জ্বলি যায় যাতে। যদি কিবা কাৰণত নজ্বলে, জোৰ চাকি জ্বলি শেষ হৈ যায়, কিন্তু জালুকেইটা তেনেকৈ থাকিলে কি কৰিব, তেল ঢালি আকৌ তাতে জ্বলাই দিব। তাৰপিছত ছাইখিনি গুড়ি কৰি পেলাব, আৰু এনে ঠাইত পেলাব সেই গুড়িখিনি যাতে তালৈ কোনো নাযায়। মোৰ হিচাপত পায়খানা লেট্ৰিনত পেলাই দিলে কোনো নাযায় তালৈ। আৰু পিছত চাব সকলো ঠিক হৈ গৈছে, কাজিয়া পেচালবোৰ অন্ত হৈছে। আকৌ এনে এটা উপায় আছে, টকা পইচাৰ লগত সম্বন্ধ, আপুনি পাবলগীয়া পইচা পোৱা নাই, কোনোবাই লোৱা ধন ঘূৰাই দিয়া নাই, সঞ্চয় কৰিব পৰা নাই, পাওঁ হৈ থকা পইচাও হাতলৈ অহা নাই, ক'ৰবাত ফচি থাকে, বা ধন অহাৰ কোনো বাটেই নাথাকে, ধন আহিবলৈ মানে কোনো পথেই নাই, তেন্তে এই উপায় অৱশ্যেই কৰক। নৰক চতুৰ্দশীৰ দিনাই কৰিলে বেছি ফল পায়, ৰাতি কৰিব লাগিব, অৱশ্যে পিছদিনাখনো কৰিব পাৰে, কিন্তু এই নৰক চতুৰ্দশীৰ দিনা কৰিলে বেছি ফল পায়। মনে মনে কৰিব লাগিব, কিন্তু কাকো ক'ব নোৱাৰে। আপুনি 5টা জালুক ল'ব, গুটি যিটো আমি খাওঁ, ভাঙি নল'ব, গোটা গোটা জালুক ল'ব, হাতত লৈ মুঠি মাৰি ধৰিব, তাৰপিছত নিজৰ মূৰৰ ওপৰত হাতপাক ঘূৰাব, যাৰ এই সমস্যা আছে সেইজনৰ মূৰৰ ওপৰত হাতপাক ঘূৰাব, হাতেৰে মুঠি মাৰি জালুকেইটা ধৰি ৰাখিব যাতে পৰি নাযায়। জালুককেইটা হাতৰ মুঠিক লৈ ঘৰটোৰ ভিতৰে বাহিৰে অলপ ঘূৰি ফুৰিব, কথা পাতি নাথাকিব, কাৰক নামাতিব, কোনো এটা সময়ত মনে মনে ৰাস্তালৈ ওলাই যাব, ৰাস্তাৰ সেই চাৰিআলি মোৰ মাজতে অলপ ৰ'ব, তাৰপাছত হাতত থকা জালুককেইটা এটা এটা কৰি 4টা জালুক চাৰিওফালে দলিয়াই দিব, এই মানে উত্তৰে পূব পশ্চিম উত্তৰ দক্ষিণ চাৰিওফালে 4টা এটা এটা কৰি দলিয়াই দিব যিমান দূৰ পাৰে। 5টা নিচিন নহয়, সেই 5 নম্বৰ জালুকটো মূৰৰ ওপৰলৈ দলি মাৰি দিব, মানে ইমান দূৰলৈ মাৰি পঠিয়াব, মাৰি লগালগ আপুনি ঘৰলৈ গুচি আহিব, পিছলৈ ঘূৰি নাচাব, চাব নিজৰ গাত যাতে নপৰে, নিজৰ গাত পৰিব নোৱাৰে, লগালগ আহিব, ৰাস্তাত কাৰোবাৰ লগত কথা নাপাতিব, যাওঁতেও নাপাতিব, আহোঁতেও নাপাতিব, মোবাইলটো ছুইচটো অফ কৰি থ'ব, ঘৰলৈ ঘূৰি অহাৰ পাছতহে মুখ খুলিব, মানে কথা পাতিব। মনে মনে কৰিব লাগিব এইটো কাম, কাকো ক'ব নালাগে, চাব এমাহৰ ভিতৰত ভাল খবৰ আপুনি পাবই। বহুত চমৎকাৰী উপায়, ব্যৱসায়ত উন্নতি হ'বলৈ এটা চমৎকাৰী উপায় আছে, নৰক চতুৰ্দশী দিনাই কৰিব লাগিব, কৰিব পাৰিলে বহুত শুভ ফল পায়। এটুকুৰা হালধীয়া ৰঙৰ কাপোৰ ল'ব লাগে, তাতে ক'লা হালধি গুড়ি হ'লেতো বেছি ভাল, নহ'লে যিটো আমি খাওঁ তাৰে গুড়ি অলপমান ল'ব, 11টা গুমুটি চক্ৰ ল'ব, যিটো ধনতীয় যেনখন বহুতে কিনে গুমুটি চক্ৰ, তাৰে 11টা গুমুটি চক্ৰ ল'ব, 1টা ৰূপৰ কইনছো ল'ব, 11টা কৰিও ল'ব, এই আটাইখিনি উক্ত হালধীয়া কাপোৰখনত লৈ ল'ব, থৈ ল'ব, ওচৰৰ ভগৱানৰ ওচৰত থৈ লক্ষী মন্ত্ৰ জপ কৰিব লাগে, ওম যদি লক্ষী নাৰায়ণ মন্ত্ৰ জপ কৰি মোবাইলটো চাৰ্জ দিব পাৰে, নহ'লে ওম লক্ষী নাৰায়ণে নমঃ বুলি ক'লেও হ'ব, 1 বাৰ 8 বাৰ ক'ব লাগে, জপ মালা এটা লৈ ল'লে বেছি ভাল, 1 8টা মণি থকা 1 8 বাৰ ক'লে ভুল নহয় কেতিয়াও। তাৰপিছত কাপোৰখনে বস্তুখিনি বান্ধি টোপোলাটো তিজৰিত থৈ দিব লাগে, আপুনি য'ত টকা পইচা থয় আলমাৰিত থ'লেও হ'ব, য'ত টকা পইচা থয় থোৱা বাকচটোত থৈ দিব, এনে কৰিলে দোকানৰ বা ব্যৱসায়ত উন্নতি
হোৱাৰ লগতে বাধা বিঘিনিবোৰ আঁতৰ হয়। লক্ষ্মীনাৰায়ণৰ কৃপা সদায় বৰষি থাকে। তাৰোপৰি হাতী যদি দেখে হাতীক খাবলৈ দিব লাগে, হাতীক খাবলৈ দিয়াটো খুব ভাল। আশা কৰোঁ ভিডিঅ'টোৱে কিছু উপকৃত হ'ব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ।